নমস্কাৰ মই জোনাগংকন স্বাগতম জনাইছো ইনিউজ এনিলৈ আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ বাতৰি কোভিডৰ বিগত 24 ঘণ্টা এই 24 ঘণ্টাত কিমান আক্রান্ত কিমানে লাভ কৰিলে নিৰাময় এই মুহূৰ্তত যদি আমি কবলৈ যাওঁ যে কোভিড আক্রান্তৰ সংখ্যা বৰ্তমান সময়ত ভাৰতবৰ্ষত সমগ্র দেশতে প্ৰায় 22 এপ্ৰিলৰ পৰা প্ৰতিদিনে প্ৰায় 3 লাখতকৈ অধিক যি কোভিড আক্রান্তৰ সংখ্যা বৰ্ধিত হাৰত বাঢ়ি আছে কিন্তু তাৰ ভিতৰতে আহাপ্ৰত খবৰ এইটোৱে 81তকৈ অধিক শতাংশত বৰ্তমান সময়ত নিৰাময় লাভ কৰিবলৈ সক্ষম হৈছে কোভিড আক্রান্তই আমি জনায় আছো ইনিউজ এনি দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ কোভিডৰ দৌৰাত্ম্য অব্যাহত আছে আৰু এই দৌৰাত্ম্য বৰ্তমান সময়ত এক 8 বজালৈকে যি আজিৰ 8 বজালৈকে যি তালিকা সেই তালিকা মৰ্মে বিগত 24 ঘণ্টাত প্ৰায় 3.8 লাখ নতুনকৈ আক্রান্ত হোৱাৰ খবৰ আহি পৰিছে বৰ্তমানৰ সামগ্ৰিক যি পৰিসংখ্যা এই সামগ্ৰিক পৰিসংখ্যা হৈছে 1,87,62,976 গৰাকী তাৰ তুলনাত নিৰাময় লাভ কৰিবলৈ সক্ষম হৈছে 1,53,84,418 গৰাকী আৰু 22 এপ্ৰিলৰ পৰা আমি পুনৰ জনাইছো 22 এপ্ৰিলৰ পৰা দৈনিক 3 লাখতকৈ অধিক ঘটনা প্ৰতিদিনে দৈনিকভাৱে নিত পঞ্জীয়ন হৈ আহিছে আমি এই মুহূৰ্তত জনাইছো ইনিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ যিহেতু কোভিডে এক দ্ৰুত সংক্ৰমণ লাভ কৰিছে কোভিডৰ যি ধৰণৰ বৰ্ধিত হাৰ তাৰ মাজতে আশাপ্ৰদ খবৰটো এইটোৱেই হৈ পৰিছে বৰ্তমান সময়ত যে কোভিডৰ পৰা যি ধৰণৰ ৰিকভাৰীৰ পাৰ্চেণ্টেজ সেই পাৰ্চেণ্টেজ হৈছে 81.99% আৰু আমি যদি ৰাজ্যসমূহৰ ভিত্তিত ৰাজ্যসমূহৰ পৰিসংখ্যাৰ ভিত্তিত যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে কোভিড আক্ৰান্তৰ সংখ্যাত কোভিডৰ ঘটনা উপস্থিতিৰ সংখ্যাত মহাৰাষ্ট্ৰ আছে 1 নম্বৰত মহাৰাষ্ট্ৰত বৰ্তমান সময়লৈকে 45,39,553টা ঘটনা পঞ্জীভূত হৈছে আৰু যদি আমি অসমৰ কথা লক্ষ্য কৰোঁ তেতিয়াহ'লে অসমৰ বৰ্তমান সময়লৈকে যি দ্বিতীয় ঢৌৰ টোটেল সামগ্ৰিক হাৰ সেই সামগ্ৰিক হাৰ আমি আপোনালোকক জনাইছোঁ 2,49,926 গৰাকী আক্ৰান্ত আৰু 30 এপ্ৰিলৰ 8 বজাৰ ভিতৰত আজিৰ দিনটোত বাঢ়িছিলে অৰ্থাৎ বিগত 24 ঘণ্টাত বাঢ়িছিলে 3,079 গৰাকী বৰ্তমান অসমত এক্টিভ হৈ থকা কৰোণা কেছৰ সংখ্যা হৈছে 24,451 আমি এই মুহূৰ্তত জনাইছো ইনিউজ এনি দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ